ৰাজ্য বিভিন্ন প্ৰান্তৰ লগতে শোণিতপুৰ জিলাৰ মিছামাৰী থেকেৰাজুলিটো ৰাইজৰ বাবে হাহাকাৰ আৰু দুৰ্যোগ নামি আহিছে। কিয়নো এইবাৰ যি চৰকাৰীভাৱে যি কৃষি থেকেৰাজুলিত যি কৃষি বীজ দিছিল, সেই কৃষি বীজত ধান এইবাৰ যি তেখেতসকলে যি ৰোপণ কৰিছিল, তাৰপিছত তেখেতসকলে ধানৰ পৰিৱৰ্তে পতান পাইছে। মই কেমেৰা পাৰ্চনে সমগ্ৰ পৰিৱেশ দেখাবৰ কাৰণে অনুৰোধ জনাইছোঁ। আপোনালোকে নিশ্চয় দেখা পাইছে যে য'ত ধান হ'ব লাগিছিল তাত পতান দেখা পোৱা গৈছে বিশেষভাৱে। আৰু লগতে যিসকল লোকে ইয়াত খেতিপথাৰৰ লগত জড়িত হৈছে সেইসকল মোৰ লগত আছে। মই তেখেতসকলৰ পৰা কিছুটা জানিব বিচাৰিছোঁ, যিহেতু আপোনালোকৰ এইবাৰ চৰকাৰীভাৱে যি বীজ পাইছিল, বীজ কৰাৰ পিছত আপোনালোকে ধানৰ পৰিৱৰ্তে পতান পাইছে, কি ক'ব? এইবাৰ আমাৰ ভাগ্য ভাল, এইবাৰ ভাগ্য ভাল যে আমাৰ এই পৰিৱৰ্তন চৰকাৰে যিটো বীজ দিছে, কপালত হাত দি ঘৰত বহি থাকিব লাগিব আৰু খেতি নকৰিলেও চলিব, আমি ভোকতে নাথাকি খাই জীয়াই থাকিব পাৰিম। তেখেতক আমি বিশেষকৈ ধন্যবাদ দিছোঁ। আৰু যি দেখিছে আপোনালোকৰ চকুৰ আগতে, এটা ডৰাত ধান আমাৰ কিনা বীজটোৰ যিটো ধান হৈছে আৰু চৰকাৰী যিটো বীজ, সেইটো আপোনালোকে নিজে দেখি পাইছে। আৰু আমি আশা কৰোঁ যে অহা সময়ত যদি তেখেতে তেনেকৈ দি থাকে তেনেহ'লে তেওঁৰ মানে সপৰিয়ালৰ ভাগ্যত ভালে লিখিব ঈশ্বৰে, কাৰণ ঈশ্বৰক নভবাকৈ তেখেতে নিজৰ চিন্তা কৰি ৰাইজক কেনেকৈ ঘৰত সোমাই গুলিয়াই মাৰাতকৈ পথাৰত আনি মাৰিছে, ভাল লাগিছে। কিমান মাটি খেতি কৰিছিল এইবাৰ? এই আমাৰ কমচেনটো 2000 বিঘামান হ'ব নেকি, 2000 নহয়, আমাৰ থেকেৰাজুলি হয় না, আমাৰ এৰিয়াটো গোটেইটো যিটো আমি বাছবাৰ এৰিয়াটো প্ৰায় থেকেৰাজুলি 200 বিঘাৰ তলত নহ'ব, 200 বিঘা মাটি দেখি একে অৱস্থা, একে অৱস্থা। এজন মানুহৰতো 6 বিঘা খালি চৰকাৰী বীজ লগাইছে, তেখেতৰ একেবাৰে শেষেই। জিলা কৃষি বিষয়ে আমি জানিব পাৰিছোঁ যে আপোনালোকৰ এই যে পতান হৈছে, ধানৰ যি পতান দেখা পোৱা গৈছে, তেখেতসকলে কৈছে যে কিবা পোকৰ কাৰণে হৈছে, গান্ধী এইটো মিছা কথা, এইটো মিছা কথা। আপোনালোকে নিজে চাওক, এইটো এটা দৰাতে আমি দেখুৱাই আছোঁ, চৰকাৰী বীজৰ যিটো ধান সেইটো কেনেকৈ আমাৰ নিজৰ হাতৰ বীজ তেনেকৈ ইয়াতকৈ 1.5 ফুট ওখ হৈছে সেইটো, আৰু সেইটো ধান গুটি গুটি ধান হৈছে। ইয়াত খালি পতানৰ বাহিৰে 3টা কিস্তিতে ধান ওলাইছে। ফাৰ্ষ্ট এটা কিস্তি 1.5 ফুট ওখত ধান ওলাইছে, তাৰপিছত আকৌ 2 ফুট ওখত ধান ওলাইছে, এতিয়া আৰু ধান ওলাইয়ে আছে। চৰকাৰক কি ক'ব বাৰু, জিলা কৃষি বিষয়া কি ক'ব ইয়াক, এইটো ইয়াৰ বাবে কি আহ্বান জনাব? আহ্বান মানে সেইটোকে ধন্য দিব লাগিব যে তেখেত ধন্যবাদ হৈ তেখেতৰ সপৰিয়ালক লৈ চৰকাৰী টকা পাই আছে, ৰাইজৰে টকা, তেখেতৰ টকা নহয়, আমাৰ ৰাইজৰে টকা খাই বুলি ভালকৈ তেখেতে এছ কৰোঁ। আৰু ইয়াৰ বাহিৰে কি ক'ম, এতিয়া আমি দুখতে আৱেগতে ক'ব লগা হৈছে। হয়, তেখেতসকলে আৱেগিকভাৱে কথাখিনি উল্লেখ কৰিছে। মই কেমেৰা পাৰ্চনক দেখাব অনুৰোধ জনাইছোঁ যে যিহেতু তেখেতসকলে এডোখৰ মাটিতে তেখেতসকলে চৰকাৰী বীজৰ ৰোপণ কৰিছিল এয়া খেতি, আপোনালোকে দেখিছে। আৰু লগতে মোৰ কাষতে যি মাটি এডৰা আছে, একেডৰা মাটিৰে ইফালে তেখেতসকলে নিজেই বীজ কিনি পেলাই তেখেতসকলে খেতি ধান লগাইছিল, সেই ধানত কিন্তু ধানেই পাইছে, তেখেতসকলে পতান পোৱা নাই। গতিকে সকলোবোৰ পৰিৱেশ আপোনালোকে নিজেই অনুমান কৰিব পাৰিছে যে চৰকাৰী বীজৰ যি তেখেতসকলে যি খেতি কৰিছিল, সেই খেতি কৰি পেলাই তেখেতসকলে যি লাভালাভ পাব লাগিছিল সম্পূৰ্ণভাৱে তেখেতসকলে ব্যৰ্থ হৈছে। আৰু তেখেতসকলে উল্লেখ কৰিছে যে মিছামাৰী অঞ্চলত প্ৰায় 200তকৈ অধিক মিছামাৰী থেকেৰাজুলি যি অঞ্চল, এই অঞ্চলত প্ৰায় 200তকৈ বেছি বিঘা মাটি তেখেতসকলে খেতি কৰিছে। ইয়াত শ খেতিয়কৰ বাবে এবাৰ দুৰ্ভাগ্য বা দুৰ্যোগ নামি আহিছে, কিয়নো এই 200 বিঘা মাটিৰে তেখেতসকলে ধানৰ পৰিৱৰ্তে পাইছে পতান। কিন্তু এতিয়া লগতে আৰু স্থানীয় লোক কিছু লোক আছে যে দাদা, যিহেতু আপোনালোকে এই সমগ্ৰ পৰিৱেশটো আপোনালোকে দেখিছে বা জানিছে যে নিজেও খেতি কৰিছে, আপোনালোকে নিজৰ কাৰণে যি সমস্যাৰ সন্মুখীন হৈছে, গতিকে আপোনালোকে কি ক'ব এতিয়া চৰকাৰক বা জিলা কৃষি বিষয়া কি ক'ব? আমি অসমৰ কৃষি বিভাগৰ বিষয়ববীয়াসকলক ক'ব খোজোঁ, আমাৰ মানে যিটো আমাৰ ঘৰৰ যিটো বীজ আছে, সেইটো বীজ আমি ৰুইছোঁ আৰু সিহঁতে কৈছে যে এক কেজি বীজত মানে 1 বিঘা মাটি যাব আৰু তাত বেছি সাৰ, বেছি গোবৰ আৰু বেছি অলপ খাটনি কৰিব লাগিব, তাৰ বিনিময়ত আমি বেছি ধান পাম বুলি। কিন্তু আমি এতিয়া দেখা পাইছোঁ যে আমি ধান যিটো খেতি কৰিছোঁ ধানত, এইটো ধানত আৰু বেছি আমি খৰচাও কৰিছোঁ, তথাপিও আমাৰ ধান মানে ভালকৈ হোৱা নাই। অসম চৰকাৰৰ কৃষি বিভাগ ডিপাৰ্টমেণ্টক আমি ক'ব খোজোঁ যে আমাৰ যিটো ধান দিছে, এইটো ধান আৰু বিগত সময়ত দিব নালাগে আমাক, আৰু এইটো সহায় কৰিব নালাগে। যিটো ধান আমাক দিছে, এইটো ধানত আমাৰ কাম নহয়, ইমান মাটি আমি লগাইছোঁ, এই ধানকেইটা একদম হোৱা নাই আমাৰ খেতিপথাৰত। ধানৰ এইটো যে ধানৰ পৰিৱৰ্তে পতান হৈছে, এই প্ৰসংগত জিলা ফালৰ পৰা কোনোবা কৃষি বিষয়া কোনোবা আহিছে নেকি? ইয়ালৈ আহিছিলে, আহি চাই গৈছে সিহঁতে 2-3জন, কিন্তু আমাৰ কোনো ইয়াত সহযোগিতা দিয়া নাই, সহযোগিতা পোৱা নাই পোৱা।
লগতে আৰু এগৰাকী কৃষক আছে, তেখেতৰ পৰা জানিব বিচাৰিছোঁ, যিহেতু আপোনালোকৰ এই এইবাৰ যি বীজ দিলে চৰকাৰীভাৱে, আপোনালোকে সম্পূৰ্ণভাৱে কৈছে যে ধানৰ পৰিৱৰ্তে পতান ওলাইছে, কি ক'ব? কি ক'ম আৰু, আমি দুখীয়া ৰাইজে, দুখীয়া খেতিয়কে, ৰাইজ আৰু ক'ব গ'লে বহুত হয়, আমি দুখীয়া খেতিয়কবিলাকে এতিয়া মৰাৰ বাহিৰে একো উপায় নাই। এক বিঘা মাটি খেতি কৰিলে আপোনাৰ 6,000-7,000 টকা খৰচ হয়। আমি যোৱাবাৰ যেনেকৈ আমি ধান যিটো ফচল পাইছিলোঁ এই চৰকাৰী ধান দিয়াত, আমি খেতি কৰিছোঁ যিটো ফচল পাইছোঁ, আশা সেইটো আশাত আমি এইবাৰ আৰু বেছিকৈ বহলাই খেতি কৰিছোঁ। কিন্তু এইবাৰ যে আমি যিটো চৰকাৰে যিটো বীজ দিছে, অকল পাতান আৰু পাতান, ইয়াত মানে অন্য একো নাই। আমি এতিয়া দুখীয়া ৰাইজে মৰাৰ বাহিৰে একো নাই। আমি বহুত টকা পইচা ধাৰ কৰি পেলাই আমি খেতি কৰিছোঁ। এই টকা পইচা যে এতিয়া ধাৰ যে আমি সুধাম, সেইটো আমাৰ সাহস নাই, আমাৰ শক্তি নাই। গতিকে চৰকাৰে যিটো আমাৰ বীজ দিছে, সেই একেদৰে আমি যিটো প্ৰথমে আমি যিটো ধান আমি দোকানৰ পৰা কিনি আনি বা ঘৰৰ পৰা যিটো আমি বীজ লগাইছোঁ, একেদৰে চাওক আপোনালোকে এইখিনিত সেই ধানটো কেনেকৈ হৈছে। বিঘা প্ৰতি আপোনাৰ সেই ধানটো 35 মোন 40 মোন বিঘা প্ৰতি আহি যাব, আৰু কিন্তু চৰকাৰে দিয়া ধান যিটো বিঘা প্ৰতি আপোনাৰ 10 মোন নাহিব, বেছি যদি আহে 10 মোন আহিব। আৰু আপোনালোকে চাওক এই যিটো এতিয়াও ধান ওলাই আছে, আগতো ধান ওলাই পেলাই পকি গৈছে, তাৰপিছত অকণমান ওলাইছে, ওলাই এতিয়া সেই পতান গোটেইখিনি পতান হৈ আছে। ধন্যবাদ জনাইছোঁ। মই আমাৰ টাইম এটৰ দৰ্শকক দেখালোঁ আজি গোটেই পৰিৱেশ, যে চৰকাৰী যি চৰকাৰীভাৱে যি বীজ দিছিল কৃষকসকলক, সেই কৃষকৰ সেই বীজৰ বিনিময় যি খেতি কৰিছিল তাত ধানৰ পৰিৱৰ্তে ওলাইছে পতান, আৰু যি কৃষকে যি নিজে ক্ৰয় কৰি যি বীজ কিনিছিল তাত ওলাইছে ধান। কিন্তু এই সমগ্ৰ পৰিৱেশ দেখাৰ পাছত চৰকাৰ তথা জিলা কৃষি বিভাগে অনাগত দিনত কি ব্যৱস্থা লয় সেয়া এক লক্ষণীয় হ'ব। মই শোণিতপুৰৰ পৰা অমলনাথ, টাইম ইট।